guys, মই আনি আপোনালোকক সকলোকে স্বাগতম জনাইছো। আজি আহিছো মই ইয়াতে তেল গরম হয়ে গেল, এতিয়া মই ইয়াতে মাছ ঢালি দিম। মই মিছা মাছটো ঢালি আছো, যাতে মাছটোৰ পৰা পানী ওলাইছে। মিছা মাছখিনি ভাজা হৈ গ'ল। এতিয়া এইটো কেৰাহীতে মই তেল দি দিম, ইয়াতে চব্জিটো বনাম। এতিয়া মই ইয়াতে কেইটামান গোটা জিৰা দি দিছোঁ। এইটো শাক পেষ্টখিনি মই ৰঙাকৈ অলপ দি ল'লোঁ। এতিয়া মই ইয়াতে দি দিম আদা। এয়া চাক মছলাৰ পৰা তেল ওলাই গ'ল। এতিয়া মই ইয়াতে ঢালি দিম মাছ ভাজি ৰাখিছিলোঁ যে মিছা মাছখিনি, সেইখিনি ইয়াতে দি দিম। এতিয়া ঢালি দিলোঁ একেলগত, একদম গেছটো অকণমান ৰাখি দিলে এইখিনি তেল ফ্ৰাই কৰিম আৰু পানী দি দিম। মিছা মাছৰ ঠেংটো খাই একো ডাঙৰ ডাঙৰ আছিলে কাৰণে মই দি দিলোঁ। মিছা মাছ মছলা একেলগত গোটেইখিনি ভাজা হৈ গ'ল। এতিয়া মই ইয়াতে দি দিম পানী। এয়া চাহটো ধুনীয়া নালাগে, এইটো ঘৰত এনেকৈ বনাই খাব। আৰু পানী দি দিলোঁ, মই ইমান গ্ৰেভি নকৰোঁ মানে, চব্জিখিনি উতলি গ'ল। এতিয়া মই ইয়াতে পোস্তৰ দানা পিচি ৰাখিছিলোঁ, এইখিনি এতিয়া দি দিম মিলাই দিম। মিছা মাছৰ পোস্তৰ দানাৰ লগত খাৰি আৰু অলপ
অলপ 2 মিনিট মান উতলাব লাগিব হয় গল মোর মিছা মাছ পস্তদানার লগত কাড়ি এতিয়া মই লাস্টর এতিয়া দিম এতে অলপ ধনিয়া পাত কুচি ধনিয়া পাত অলপ দি দিলো আৰু তিনটা দুটা তিনটা কেঁচা জলকীয়া দুটাকে দি দিম মই এনেকৈ বনাই দেখাইছোঁ আপোনালোকেও ঘৰত বনাব এনেকৈ মিছা মাছৰ